Hello guys, my name is Kalita. My YouTube channel is available. Guys, welcome to my show. Guys, I am today full of video, full of drama. I am telling you guys, video full of skim. Now guys, video to suck. Hello guys, both in video after the video. Sorry guys, I am having a problem. I am saying that video both in video after the video. I am just duty going to go now. I am just duty going. I am that man. I am that. 26 duty as the money, 26 duty, 12 hours duty money, guys. It is a money, yeah, my whole money, Bida, beautiful pana, guys. Money, Tista duty, banana lemon, guys. Hecate, Bida, beautiful pana, Azava, Bida, Horai, Bida, Dudim, Manetia, I call 26 duty, Didila, Papa, the Hilda, 26 duty, the Bolivari, Hecate, 26 duty, Hegolama, Hecate, guys. এতিয়া টাইম পাই গলো প্রত্যেক দিনে এটা এটা ভিডিও আপলোড দিম আপোনালোকৰ মাজলৈ গাইছ ভিডিও চাব আৰু জানে লাইক কমেন্ট কৰি দিব ষ্টার্ট কৰো মৰক গাইছ ভিডিওটো আৰম্ভ গাইছ আজি মানে ভিডিওটো এনেকুৱা হ'ব লাগে আছে মানে মই ৰুমত থাকিম যোনখন মই ৰুমত ছুটি পাওঁ সেইখন মই দিনটো কি কাম কৰো তাক মই ভিডিওটো দেখুৱাম গাইছ মই ভিডিওত দেখুৱাম কি কাম কৰো মই দিনটো রুমত থাকা টাইমত মই কি কাম করো পুরা ভিডিওটো স্কিম নকৰাকৈ চাই থাকিব গাইজ ভিডিওটো দীঘল হ'ব গাইজ মই প্ৰথমতে এটা ৰুমটো খাই লাগিব প্ৰথমতে ৰুমটো খাই লওঁ তাৰপিছত ভাত বনাব লাগিব ভাত চাত বনাব লাগিব তাৰপিছত রুম খাই ললো রুম খোৱাৰ পিছত এতিয়া ভাত বনাব লাগিব কাৰণ ৰুমৰ বাকীকেইজন মানে ডি এছ পি আহিব ন ভাত আকৌ বনাই খাব নালাগে মই বনাই থ'ম মানে মই ভাত বনাব লাগিব তাৰপিছত ভাত বনোৱাৰ পিছত কাপোৰ ধুব লাগিব কাপোৰ মানে চাফ দি থোৱা আছে কাপোৰ কানি ধুই ল'ব লাগিব ভাত বনাই লওঁ প্ৰথমে ভাত বনাই লওঁ তাৰপিছত ভাত বনাই হৈ গ'ল চক এইফালে মই ভাত বনাওঁ ভাত বনাই থৈ দিয়া আছে ধুনীয়াকৈ মই ব্ৰেক কেমেৰা কৰি দিছোঁ চক গাইজ ভিডিঅ'টো চাই ভাল লাগিলে যদি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰিবা কমেণ্ট কৰিবা বাই গাইজ জয় আই অসম